বাবা তুমি কি আনিছা ধুনীয়া ধুনীয়া গান লগাই আছা এই রাইজ কলে তুমি থাকি আনিছা পুরোনা বেয়া মোবাইলৰ হল এৰি কিন্তু ভাল সিস্টেম কৈছে রে কি গ্লাস বিক্রি কৰিছে নাকি এটা কিমান একটা 25 টাকা একটা ভাঙা মোবাইল হলে 2 পিস হবো 1 পিস হবো এটা ভাঙা মোবাইল যদি দিয়ে 1 পিস হবো এটা হলে ডাঙৰ মোবাইল ডাঙৰ মোবাইল হলে 2 পিস হবো ডাঙৰটা আ 2 পিস হবো ডাঙৰ ভাঙা মোবাইল যদি এটা দিয়ে আপুনি এনেকুৱা গ্লাস দুটা দিব তাৰ পিছত আৰু এই হৰু গ্লাস হৰু তো কি ডাঙৰ ডাঙৰ দিব ডাঙৰ গিলাস কিনা হয় এয়াই নহয় 100 টকাত সৰু 8টা গিলাচ আৰু 100 টকাত টিচাৰৰ ডাঙৰ 4টা গিলাচ দিয়া হয় আহক ৰাইজ আহক ইয়াত এটা মোবাইল এতিয়া মই বাৰ্থডে কালক মানে মোৰ ভতিজাজনীক মই চাৰিআলিলৈ লৈ আহিছোঁ তাই মানে দুখন উঠা লগাইছে মানে তাইক মই একো দিয়া নাই নহয় তাইক মানে এই এইফালে চাই নাথাকিব চিধা বহি থাকে ভালকৈ তাইক মই এতিয়া চাৰিআলি দোকান এখনত লৈ আহিছোঁ তাইক বোলে এযোৰ চেণ্ডেল দিব লাগে চেণ্ডেল বহি থাকা আৰু বা বহি থাকা আৰু বা মই নামি লওঁ কি ৰ'দে ধৰিছে নে ৰ'দে ধৰিছে নে এইলে হব নে চেণ্ডেল হে মালিক ইয়াৰ এই ভণ্টি দেখিছে নাই যা আকৌ ভণ্টি ওচৰলৈ যা এইয়া ফুল দেখাইছো এইয়া তোমাক দিছে দেখিছা ফিলিপ মাৰি দিয়া তাই দি দিয়া দি দিয়া তাই হাই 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 তুমি চেণ্ডেল চোৱা এইযোৰ কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে ঢিলা আছে নে হে জোখ হৈছে নাই জোখ হৈছে হে ভাল লাগিছে নাই গালখন কি লাগিলে খোজকাঢ়িবলৈ ভাল লাগিছে না হে ভাল লাগিছে এইফালে চবেই বেলুন ফুলোৱাত ব্যস্ত আৰু এইয়া লিটিকাই বেলুন ফুলাই আছে আমাৰ শিৱাংগীও মৰ্টনহে খাই আছে তাই বেলুন ফুলোৱা নাই আজি কাৰ বাৰ্থডে শিৱাংগী ভণ্টী নমস্কাৰ দাদা বাইদেউ ভাইটি ভণ্টি বন্ধু সকলোলৈকে মনোজ চুতীয়া ইউটিউব চেনেলটোলৈ কি জনাইছো কি জনাইছো আছে
আমাৰ বাৰ্থডে মাংস বনি আছে কি মাংস প্ৰতিমা ব্ৰইলাৰ হে ব্ৰইলাৰ আৰু কি আলু ভাল কাহিকৰ দেই আমাৰ এইটো ধুনীয়া বনায় কিন্তু আজি টেষ্ট কৰিম ফাৰ্ষ্ট টাইম মানে মানুহৰ মুখৰ পৰা শুনি আছিলো প্ৰতিমাই বোলে বহুত ভাল মাংস বনাই বোলে আজি খাব পাৰো কিটো বৌয়ে ধুনীয়া গোল গোলকে বনাইছে অসমৰ মেপ বা ভাৰতৰ মেপ নিচিনা কৰা নাই এয়া চাওক আপোনালোকে দেখিছেই খুব ধুনীয়া বনাইছে কিন্তু তাৰপিছত এইফালে আমাৰ বৌয়ে পুৰি আছে ৰুটি এয়া এইকেইটা হৈছে আৰু তাৰপৰা মাংসটো ইফালে প্ৰতিমাই বনাই আছে ইফালে ইয়াত ৰুটি বনি আছে আৰু হ'ব আৰু অলপ পাছতে Happy birthday to you. Happy birthday, Sima Sibanji. Happy birthday to you. গুটি উঠি আছে আৰু কেমেৰা কৰি আছিলে এই আমাৰ অকণি ঐ অকণি খুৱাই দিয়া নাই দেখোন অকণি অকণমান খুৱাই দিয়া আকৌ গলি এতিয়া মই ইহঁতক এফালৰ পৰা ইহঁতৰ নামবিলাক এতিয়া সুধি যাম তোমাৰ নামটো কোৱা মোৰ নামটো আয়ুষ্মান চুতীয়া তোমাৰ নামটো মোৰ নামটো অংকুমা চুতীয়া তোমাৰ নাম ইচ্ছা মোৰ নাম কবিতা চুতীয়া কবিতা তোমাৰ নাম মোৰ নাম চুতীয়া তোমাৰ নাম মোৰ নাম চুতীয়া বিলিষ্টা কোচ তোমাৰ নামটো কোৱা তোমাৰ নাম মোৰ নাম শিৱাংগী এইয়া বাৰ্থডে গাল দেই আমাৰ শিৱাংগী আৰু তোমাৰ নাম নমস্কাৰ মোৰ নাম পিদিষ্কা চুতীয়া হা ভাইকে ভালকে কৈছে ককায়েকে ভালকে কব পৰা নাই তুমি কোন ক্লাছত পঢ়ি আছা স্কুল গৈছা নে কেজি কেজি টু বঢ়িয়া তুমি কোন ক্লাছত পঢ়ি আছা কেজি কেজি ওৱান নহয় ক্লাছ ওৱান ক্লাছ ওৱান বঢ়িয়া তোমাৰ তুমি ক্লাছ ওৱান তুমি ক্লাছ ওৱানত পঢ়ি আছা আৰু তুমি ক্লাছ টুত পঢ়ি আছা তুমি কোন ক্লাছত পঢ়ি আছা তুমি কোন ক্লাছত পঢ়ি আছা ক্লাছ থ্ৰী বঢ়িয়া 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 ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব আৰু মনোজ চেনেলটো